এই বস্তুটো ক'ৰ পৰা হ'ব আপুনি কেনেকৈ গম পাব হিচাপটো ৰাখি থৈ দিছে নে হিচাপটো ৰাখি থৈ দিছোঁ এইটো ইয়াৰ পৰা চাল ইয়াৰ পৰা এটা চাল চিলাই কৰোঁতে দেখা নাই হিচাপ আছে বস্তুটো হিচাপ মতে এইখন হেৰি মেখেলা চাদৰ ন অঁ এইখন মই মেখেলা দি আছোঁ পিছত চাব খুলি খুলি এইটো চাব পিছত মাকুটোৰ কালাৰ চেঞ্জ কৰিব লাগিব না এতিয়া এই ব্লেক কালাৰটো কেনেকৈ আহিব ফুলটো অঁ এইটো ফুলটো হ'ল ইয়াৰ পৰা এইটো ফুল দিলোঁ এইটো মানে চাইড পটি জৰা হ'ব ইয়াতে মাজত বুটা থাকে নহয় বুটা নাই এইটো চাইড এইটো এই বস্তুটো কলা যে সূতাটো এই সূতাটো কেনেকৈ আহিব সূতাটো ইয়াতে অঁ সেইটো মাকুটো লগাই দিব লাগিব ন ফুলটো উঠা এনেকৈ উঠাৰ লগে লগে এইটো আনি দিব লাগিব সেই লৈ ল'ব লাগিব এনেকৈ মই এনেকৈ দি পেলাই এনেকৈ আৰু দিব লাগিব আৰু এনেকৈ উঠি যাব ফুলটো হৈ গৈছে এনেকৈ ফুলটো উঠি যাব এই শালখনত কিমান খৰচ পৰে কোনখন এই শালখনত গোটেই শালখন যদি মানে কিনিব লগা হয় চবখিনি কিনিব লাগে খৰচ 20,000 মান পৰিব 20,000 আৰু এই বস্তুবিলাক যে লগাইছে এইটো মই বহুদিন আগতে 6,500 কিনিছিলোঁ আৰু এতিয়া বেছি আৰু এই ফুলৰ সেইবিলাক এইটো কি কয় এইবিলাক ফুল কাঠ হয় কাঠ কাটব লাগে কাঠ কাটলি মানে হেৰিমান পৰে আৰু ডাঙৰ ফুলৰো 500-600 হাজাৰ এনেকৈ পৰে 350 আছে মই 500 কৰিছোঁ ইমান 500 এইটো আমাৰ শুৱালকুছিৰ পৰা আনিছোঁ শুৱালকুছি ইয়াতে নাপায় ন ইয়াতে নাপায় শুৱালকুছিতে নাপায় ৰাতিয়ে কাম কৰি থাকে আৰু ৰাতিও কৰোঁ ৰাতি দিনতো হেৰি কৰোঁ ৰাতি বেছি অলপমান হেৰি হয় শিকাব পাৰিব না পাৰা যাব আপোনাৰ লগত থাকিলে হ'ল ন আগতে আৰু ঘৰত দাদা শিকছি না আপুনি অলপ চিধা পাৰোঁ এইকেইটা ফুল চুল নৰোঁ হা এনে বিক্ৰীও কৰিলোঁ মই কিমান মান বিকছে বিক্ৰী 1500কে বিকিছোঁ এইটো কাপোৰ এইটো মানে এইটো কি কাপোৰ বুলি কয় এইটো বেছি পাতাৱা সূতা আৰু এইটো হৈছে পদ্মিনী পাত আৰু ফুলটো এই আমাৰ যে বিয়া সভাত যে পাট মুগাৰ কাপোৰ যে হেৰি কৰে সেইটো ইয়াতে কৰিব পাৰি ন পাৰি ন মইতো আগতে লৈছিলোঁ পাটৰ কাপোৰ এইখন শালতে এইখন শালতে লৈছিলোঁ পাটৰ থান কাপোৰ লৈছিলোঁ মেখেলা পিছো পাটৰ ৰুমৰ ভিতৰত কিন্তু ভাল হৈছে এনে কিন্তু সাধাৰণতে বস্তুটো বাহিৰতে দেখা পাওঁ মই যিমান দেখিছোঁ মানে বাহিৰতো পাৰি কিন্তু টিঙৰ হেৰি লাগিব আৰু চালিয়া লাগিব মানে কি বৰষুণ পৰিলে মামত ধৰি যাব মেচিনটো সেইকাৰণে ঘৰৰ ভিতৰে হয় মেচিনটো এই মেচিনটো নোহোৱাকৈ যে শাল যে বৈ মানে সেইখন নাম আছে নেকি বা কিবা নাম আছে নেকি বেলেগ ফুল হাতেদি বাচিয়ে ফুল মানে মেচিনটো নহ'লে আৰু এনে ফুল মানে ফুল পাৰব লাগিলে হাতেদি বাচিব লাগিব হাতেৰে বাচি হেৰি কৰিব লাগিব থাকিলে আৰু কোনো কথা নাই ফুল পাৰাৰ কাৰণে যি ফুল পাৰে যি মানে বুটা দিব পাৰি চাদৰখনত হাতেদি বাচলিহে কষ্ট হয় বাইদেউ কিমান বছৰ হৈছে এইটো কৰা এইটো নে সৰু পৰা 30 বছৰ হ'ল 30 বছৰে হ'ল
দিয়া ভালে লাগিল তাকেতো 30 বছৰে বহি আছো আৰু চব বওঁ মই অঁ ফুলাম গামোচা পিন্ধা গামোচা মেখেলা চাদৰ আৰু আগতেতো পাটৰে বৈছিলোঁ যদি কোনোবাই যদি ভালকে শিকে তেতিয়াহ'লে এটা হেৰি হয় ন বহুতো শিকাইছোঁ ঘৰত থাকোঁতে শিকালোঁ শিকাইছোঁ মই ৰুমৰ ভিতৰতে আৰু ৰাতি আপুনি ফ্ৰী টাইমত কৰি থাকিব পাৰে আৰু দিনততো কামৰ কাৰণে আৰু বেছি বুব নোৱাৰিয়ে গধূলি আৰু এনেকৈ বহুত 10টা 5:30 মানত কালিতো 11টা বজালৈকে দিছোঁ সৰু এনে পঢ়ি আছিল পঢ়াতে 11টা বজালৈকে দিছোঁ আৰু ভালকে কৰিব পাৰিলেতো ভাল এটা ইনকাম চ'ৰ্চ হয় 1500কে দিওঁ কাপোৰটো আৰু মাইনাৰ মানে এই আৰু মই গামোচা সৰু ফুলাম গামোচা লগালে দিনটোত 5খানকে ওলাওঁ 5খানমানকে ওলাওঁ ফুলাম গামোচা 80খান লগাইছিলোঁ এখন ফুলাম গামোচা কিমানত বিক্ৰী কৰে ফুলাম গামোচা আজিকালিতো আগতে মই 120 টকাকৈ বেচিছিলোঁ যোৱা বছৰ বেছি হ'ব ডাঙৰ ফুল দিলে বেছি হ'ব 120 টকাকৈ বেচিছিলোঁ যোৱা বছৰ আৰু এই বছৰ লগা নাই দিছোঁ মেখেলা চাদৰতকৈ বিক্ৰীকৈ লগাইছোঁ দিয়ক যি কি নহওক মই ভিডিঅ'টো ইউটিউবত দি দিম আপোনাৰ পৰা সকলোৱে উৎসাহ পাওক উদ্দীপনা পাওক নিবনুৱা ল'ৰা ছোৱালীয়ে যাতে মানে এনেকুৱা ধৰণৰ প্ৰতিভাবিলাক দেখুৱায় ভিডিঅ'টোৰ উদ্দেশ্য সেইটোৱে বাকী বাইদেউ এয়া মৰমৰ বাইদেউ আমাৰ বাইদেউৰ পৰিচয়টো দি দিয়ক মোৰ নাম জুনু চৌধুৰী মই ছয়গাঁৱত থাকোঁ ছয়গাঁও চৌধুৰী মানে ঠিক আছে বাইদেউ ধন্যবাদ আপোনাৰ এনেকুৱা কাম দেখি বহুত ভাল লাগিল মানে প্ৰথমবাৰ দেখিছোঁ বাইদেউ ঘৰতে মানে গোটেইখিনি মানে সুবিধা কৰি লৈছে এখেতে মানে বহুত ধুনীয়া ধুনীয়া কাপোৰ বৈছে দেখুৱাইছে আৰু কেনেকৈ ইয়াৰে ফুলবিলাক তোলা হয় সেইটো আমাক দেখুৱাই ভিডিঅ'টোত গোটেইখিনি মই দেখুৱাব পৰা নাই